Hi students, welcome back to my channel. আজি আমি বহুপদৰ exercise 2.2 3 নম্বৰ প্ৰশ্নকেইটা সমাধান কৰিবলৈ গৈ আছো। 3 নম্বৰত আমাক কৰিবলৈ কৈছে দ্বিঘাত বহুপদবোৰ নিৰ্ণয় কৰা যাৰ শূন্যকেইটা তলত দিয়া ধৰণৰ। ইয়াত শূন্যকেইটা দিয়া আছে, আমি ইয়াৰ পৰা দ্বিঘাত বহুপদটো নিৰ্ণয় কৰিব পাৰোঁ। তো আমি কেনেদৰে কৰিম? প্ৰথম প্ৰশ্নটোকে লৈছো। দিয়া আছে শূন্য দুটা -4 আৰু 3/2। তো আমি লিখি লম দিয়া আছে alpha is equal to -4, beta is equal to 3/2. alpha আৰু beta কি হয়? ইয়াৰ শূন্যকেইটা। এতেকে আমি প্ৰথমতে alpha যোগ beta উলিয়াম। -4 plus 3/2। ইয়াক যদি মই কৰি দিওঁ লসাগু ল'লে মানে এইটো হৈ যাব -8 plus 3 minus 5/2 আৰু alpha beta পাওঁ -4 into 3/2 দুইৰে যদি কাটি দিওঁ 2 2 গুণ 4 তেতিয়া আমি পাওঁ বিয়োগ 6। এতিয়াতো কথাটো হ'ল alpha plus beta মানে আমাৰ কি হয়? -b/a হয় নহয়নে বাৰু? গতিকে -b/a is equal to পালো মই -5/2। গতিকে b/a is equal to মই পালো 5/2 আৰু এফালে alpha beta মানে আমাৰ কি? c/a। ওকে, ইয়াত a ৰ প্ৰপৰচনত কি আছে? 2 আছে আৰু এফালে 1 আছে। একো নাই মানে কি আছে? 1। এতিয়া আমি যদি a ৰ চিধা চিধা থকাটো 2 বনাবলৈ যাওঁ তেতিয়াহ'লে ইয়াত 2 এটা পূৰণ হৈ যাব। 1 পূৰণ 2 ওপৰত হৈ যাব -6 into 2। তেতিয়া ইয়াত হৈ যাব 2, ইয়াত হৈ যাব 12। গতিকে আমি a পালো 2। গতিকে এই দুটাৰ পৰা আমি লিখিব পাৰো এতেকে a is equal to 2, b is equal to 5 আৰু c is equal to -12। এতেকে বহুপদটো কি হ'ব? বহুপদটো হ'ব ax square plus bx plus c। গতিকে a হ'ল 2, 2x square plus bx অৰ্থাৎ 5x আৰু plus c গতিকে -12। এইটো হ'ল আমাৰ নিৰ্ণয় বহুপদ। কিন্তু এই প্ৰশ্নটোকে আমি সমাধান আমি আৰু এটা পদ্ধতিৰে কৰিব পাৰোঁ। সেই পদ্ধতিটো তোমালোকে শিকি লোৱা। যদি তোমালোকৰ ভাল লাগে সেইটো কৰিব পাৰা, যদি এইটো ভাল লাগে তোমালোকে এইটো কৰিবা। তো সেই পদ্ধতি অনুসৰি alpha is equal to -4, beta is equal to 3/2। এতেকে alpha plus beta আমি উলিয়াম। যেটো অলৰেডি উলিয়াই থৈছো সেইকাৰণে মই চিধা চিধা লিখি দিব পাৰোঁ। কৰি দিম -4 plus 3/2 -8 plus 3/2 or you will get -5/2. Then alpha beta is equal to -4 into 3/2 2 di kati dile 2 that's equal to -6. X square minus alpha plus beta into x plus alpha beta য'ত k এটা বাস্তৱ সংখ্যা, য'ত k বাস্তৱ সংখ্যা বা আমি লিখিব পাৰোঁ k belongs to r। এতিয়া আমি মানটো বহাই দিওঁ। k ভাগে থাকো। x minus alpha plus beta আমি কিমান পালো? -5/2 পালো। গতিকে ইয়াতে কি বহাব লাগিব মই? -5/2 into x plus alpha beta কিমান পাইছো? -6 বহাই দিলো। গতিকে পাম এতিয়া k into x square plus
5x by 2 minus 6 এটা k এর মান যদি আমি 2 ধৰি লম k সমান 2 ধৰি কিমান পাম 2 into x square plus 5x by 2 minus 6. So our answer will be 2x square plus 5x minus 12. গতিকে আমাৰ উত্তৰকেইটা একেই হৈছে নে এবাৰ মিলাইছো 2x square plus 5x minus 12 পালো ইয়াত আমি পাইছিলো নে 2x square plus 5x minus 12 গতিকে দুইটাৰ পৰা আমি একে ধৰণৰ উত্তৰ পাইছো আৰু দুইটা নিয়মে শুদ্ধ তোমালোকৰ যিটো সুবিধা সেই নিয়মটো তোমালোকে এপ্লাই কৰিব পাৰিবা ওকে আমাৰ 2 নম্বৰ প্ৰশ্নটো কি আছে চাও ইয়াত 2 নম্বৰ প্ৰশ্নটো আছে 5 আৰু 2 গতিকে আমি দিব পাৰো দিয়া আছে alpha is equal to 5 beta is equal to 2 এটাকে alpha plus beta is equal to 5 plus 2 that's equal to 7 নহয় বাৰু আৰু alpha plus beta মানে আমি minus b by a বুলি লিখিম মই ফাৰ্স্ট মেথডটো প্ৰেফাৰ কৰো কাৰণ এটো ইজিলি হয় অলপ কম লাগে গতিকে এটোকে মই কৰি দিছো so this is minus b by a is equal to 7 by 1 okay so let's see what is alpha beta is 5 into 2 that's why you get 10 okay আৰু alpha beta মানে আমি কি লিখিব পাৰো c by a is equal to আমি পাইছো 10 denominator is 1 okay so ইয়াৰ পৰা আমি লিখি লব পাৰো b by a is equal to minus 7 by 1 তো a দুইটাতে 1 আছে a মিলাৰ লগে লগে বাকিখিনি আমাৰ মিলি যায় এটাকে আমি দুইটাৰ পৰা কি ক'ব পাৰো a is equal to আমি কলো 1 b is equal to minus 7 c is equal to 10 এটাকে আমাৰ বহুপদটো হ'ব এটাকে নির্ণয় বহুপদ এনেকে লিখব পাৰো বা ডাইরেক্ট বহুপদ বুলি লিখিব পাৰো নির্ণয় বহুপদ হ'ব ax square plus bx plus c a আছে 1 গতিকে ax square হৈ গ'ল plus bx so minus 7x plus c that's why plus 10 okay so question number 2 is also solved okay next come to question number 3 দিয়া আছে alpha is equal to 1 by 3 beta is equal to minus 1 okay therefore alpha plus beta is equal to 1 by 3 plus into minus 1 so we get take that as 1 minus 3 3 on the 3 over so minus 2 by 3 yeah definition minus b by a minus b by a so we get b by a to 2 by 3 okay then alpha beta is equal to what 1 by 3 into 1 so what is that c by a is equal to 1 by 3 এটালে b by a is equal to 2 by 3 পালো c by a is equal to 1 by 3 পালো কাৰণ তেতিয়াহলে a ঠাইত আমি কি পাইছো 3 পাইছো নহয়নে বাৰু দুইটাৰ পৰা আমি a ঠাইত 3 এ পাইছো গতিকে a is equal to হ'ব আমাৰ 3 so a is equal to 3 b is equal to 2 c is equal to 1 এটাকে বহুপদটো হ'ব 3x square plus bx so 2x plus 1 নহয়নে বাৰু গতিকে আমি এতিয়ালৈকে তিনিটা প্ৰশ্ন সমাধান কৰিলো আৰু আমি দুটা মেথড শিকিলো তোমালোকে মোক কমেন্ট কৰি জনাবা যে কোনটো মেথড তোমালোকক ভাল লাগিছে আৰু সেই মেথডটোকে তোমালোকে কৰিবলৈ যত্ন কৰিবা কাৰণ mathematics is versatile you can apply any method to solve a question but it should be true and correct isn't it যিকোনো পদ্ধতিৰে সমাধান কৰিলে অংক শুদ্ধ হয় মাত্ৰ ই শুদ্ধ হ'ব আৰু তোমালোকৰ সুবিধাৰ্থে হ'ব লাগে question number 4 টো আছে 3 by 2 আৰু minus 2 দিয়া আছে
alpha is equal to 3 by 2, beta is equal to minus 2. Therefore, alpha plus beta is equal to 3 by 2 minus 2. 2 is the LCM, 3 minus 4, minus 1 by 2. And alpha beta is what? 3 by 2 into minus 2 minus 6 by 2. But again, alpha beta মই যেহেতু b by minus b by a লিখিম minus b by a লিখিলো so ইয়াতে minus minus cancel হৈ গলে b by a is equal to আমি পাম 1 by 2 নহয় বাৰু আৰু ইয়াত alpha beta আমরা কি পাম c by a এটা প্ৰবলেম মন কৰিছা a is equal to 2 ইয়াতো a is equal to 2 so ইয়াৰ পৰা আমি কনক্লুড কৰি দিব পাৰো যে a is equal to 2 so বাকি ভ্যালুবোৰ তাৰ ফলে ফলে যি মান আছে সেই মানটোৱে হ'ব মানে বাৰু so we will do like that. Therefore, a is equal to 2, b is equal to 1, and c is equal to minus 6. Okay. এটাকে বহুপদটো হ'ব 2x squared plus 1x, that is only x, minus 6. Okay. So easily আমি চাৰিটাও প্ৰশ্ন সমাধান কৰিলো আৰু দুটা মেথড শিকিলো so kindly comment which method is best suited for you তোমালোকৰ কোনটো মেথড বেছি সুবিধাজনক তোমালোকে কমেন্ট কৰি মোক জনাবা thank you bye